ভাৰতীয় ৰাজনীতিত বহুতো ৰাজনৈতিক নেতাৰ আগমন আৰু নিগমন ঘটি থাকে, কিন্তু ৰাজনৈতিক ইতিহাসৰ পাতত নাম ৰৈ যায় কিছু মহান তথা প্ৰভাৱশালী ৰাজনৈতিক নেতাৰ। ভাৰতীয় ৰাজনীতিত এনে এক উজ্জ্বল নক্ষত্ৰ হৈছে অসমৰ ৰাজনীতি জগতত খলকনি সৃষ্টি কৰা অসমৰ 15তম মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অহক আজি আলোচনা কৰিম তেওঁৰ ৰাজনৈতিক জীৱন যাত্ৰাৰ বিষয়ে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল 2001 চনত। 2001 চনত তেওঁ কংগ্ৰেছ দলৰ ছত্ৰ চাহেব জালুকবাৰী সমষ্টিৰ পৰা বিধায়ক পদৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়লাভ কৰিছিল। তেওঁৰ এই জয়যাত্ৰা 2001ৰ পৰা অবিৰতভাৱে চলি আছিল আৰু তেওঁ 2014লৈকে জালুকবাৰীৰ বিধায়ক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 2001 চনৰ পৰা 2014লৈ তেওঁ কংগ্ৰেছৰ লগত জড়িত থকাৰ অৱস্থাত তেওঁ কেবিনেট মন্ত্ৰীৰ দায়িত্বও লাভ কৰিছিল। তেওঁৰ এই কালচোৱাত ক্ৰমে শিক্ষা, কৃষি, বিত্ত, স্বাস্থ্য, প্লেনিং আৰু ডেভেলপমেণ্ট আদি বিভাগৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কিন্তু পৰিৱৰ্তন যেন প্ৰকৃতিৰ এক নিয়ম, আৰু নিয়মৰ পৰাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও বাচিব নোৱাৰিলে। 2014 চনত কংগ্ৰেছ দলৰ লগত হোৱা এক বিতৰ্কৰ ফলত তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিলে আৰু 2015 চনৰ 23 আগষ্ট তাৰিখে তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিলে। ইয়াৰ লগে লগে তেওঁৰ জীৱনত আৰম্ভ হয় এক নতুন ৰাজনৈতিক অধ্যায়। 2015 চনত বিধানসভাৰ নিৰ্বাচনত তেওঁ পুনৰ জালুকবাৰী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে আৰু বৃহৎ ভোটৰ ব্যৱধানত জয়লাভো কৰিলে। তেওঁ 2015ৰ পৰা 2021 চনলৈ ক্ৰমে বিত্ত, স্বাস্থ্য তথা পৰিয়াল পৰিকল্পনা, শিক্ষা, প্লেনিং আৰু ডেভেলপমেণ্ট, পৰ্যটন, পেঞ্চন তথা ৰাজহুৱা অভিযোগ আদি বিভাগৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। 2021 চনত হোৱা বিধানসভা নিৰ্বাচনে তেওঁৰ জীৱনলৈ এক অভূতপূৰ্ব পৰিৱৰ্তন আনিলে, কাৰণ এই নিৰ্বাচনত তেওঁ লক্ষাধিক ভোটৰ ব্যৱধানত জয়লাভ কৰাৰ উপৰিও তেওঁ অসমৰ 15তম মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে। ভাৰতীয় ৰাজনীতিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক জীৱনৰ এয়া এটি অধ্যায়হে। সময়ৰ লগে লগে আৰু বহুতো অধ্যায় ইয়াত সংলগ্ন হৈ গৈ থাকিব আৰু তেওঁৰ ৰাজনৈতিক জীৱনৰ ইতিহাসক অধিক দৃঢ় তথা স্মৰণীয় কৰি তুলিব। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।